আজি শুভ মহলয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে এতিয়া ঔতিহাসিক পীঠসমূহতো দেখিবলৈ পোৱা গৈছে দুৰ্গা পূজাৰ মহা ওজন আৰু এই মুহূৰ্তত উপস্থিত আছোঁ নলবাৰীৰ ৰজাদিনীয়া পৰম্পৰাৰে পূজা অৰ্চনা চলি অহা বিলবেশ্বৰ দেওলত আৰু বিলবেশ্বৰ দেওলত যিহেতু নৱৰাত্ৰি পূজা উদযাপন কৰা হয় আৰু কাইলৈৰ পৰা যিহেতু নৱৰাত্ৰি পূজা উদযাপন কৰা হ'ব আৰু অন্যহাতে আজি যিটো শুভ মহলয়া আৰু মহালয়াৰ দিনটোৰ পৰা যিহেতু দেৱী দুৰ্গাৰ আগমন ঘটে আৰু সেয়েহে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দেখিবলৈ পোৱা গৈছে নলবাৰীৰ বিলবেশ্বৰ দেওলতো এক সুন্দৰ পৰিৱেশ আৰু বিলবেশ্বৰ দেও দেও আচলতে যিটো দহদিনীয়াকৈ পূজা অৰ্চনা চলা হয় আৰু বিভিন্ন ধৰণৰ বৈদিক ৰীতি নীতিৰে ইয়াত পূজা অৰ্চনা চলে বা বিভিন্ন ধৰণৰ আচলতে নীতি নিয়মৰ জৰিয়তে পূজা অৰ্চনা চলি অহা হৈছে আৰু এইবিলো আচলতে দুৰ্গা পূজাক লৈ ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে বিলবেশ্বৰ দেওলত আৰু বিলবেশ্বৰ দেওলৰ সামগ্ৰিক পৰিৱেশটো দেখিবলৈ বিচাৰিম আৰু যিহেতু এই বিলবেশ্বৰ দেওলাতে আচলতে যি নৱমী পূজাৰ দিনা আচলতে মহ বলি হয় আৰু মা বলিৰ বাবে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তসকলে আহি ইয়াত ভিৰ পৰা পৰিলক্ষিত হয় অন্যহতে দেৱীৰ শ্ৰীচৰণত আচলতে যি পূজা অৰ্চনাৰ বাবে প্ৰতিটো প্ৰান্তৰ পৰা অহা ভক্তসকলে আহি ইয়াত ভিৰ পৰে আৰু এইবুলি আচলতে দুৰ্গা পূজাক লৈ কেনেধৰণৰ আয়োজন চলিছে বিলবেশ্বৰ দেওলত তাৰ পূৰ্বে উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পূজাসমূহৰ লেখিয়াকৈ যিহেতু বিলবেশ্বৰ দেৱালত মিন্ময় মূৰ্তিৰ পৰিৱৰ্তে আচলতে ইয়াত ৰাম কলগোছক দেৱীৰ শাখাৰ ৰূপ দিয়া হয় আৰু ৰাম কলগোক দেৱীৰ ৰূপ দি পূজা অৰ্চনা কৰা হয় মই সামগ্ৰিক কথাখিনি দলেই আছে দলৰ সমান্তৰভাৱে বিষয়াবিয়াসকল আছে তেখেতসকলৰ পৰা কথাখিনি পাতিবলৈ চেষ্টা কৰিম মই দলেগৰাকী আছে আপোনাৰ ওচৰলৈ আহিছোঁ বিলবেশ্বৰ দেৱালৰ যি আচলতে বিভিন্ন ধৰণৰ ৰীতি নীতি বৈদিক পৰম্পৰাৰে পূজা অৰ্চনা চলি আছে এইবুলি কেনেকুৱা ধৰণৰ আয়োজন চলিছে প্ৰথমতে সকলো ভক্তগণকে শাৰদীয় সম্ভাষণ আমি যাচিছোঁ বিলবেশ্বৰ দেৱালয়ৰ তৰফৰ পৰা গতিকে আগতক যেনেকৈ পূজা হৈছিলে এইবাৰো পূজাটো তেনেকুৱাই কিন্তু অকণমান ব্যতিক্ৰম এইটোৱে হ'ব যে আমি আধ্যাত্মিকতাৰ দিশেৰে পূজা কৰিছিলোঁ বেছিকৈ কিন্তু এইবাৰ বাহ্যিকতাটোও ঠিক সমান্তৰালভাৱে আগতেও বাহ্যিকতা হৈছে কিন্তু এইবাৰ সমান্তৰালভাৱে ৰাইজক মনোৰঞ্জন দিয়াৰ কাৰণেও আমি আগবাঢ়ি গৈছোঁ যথেষ্ট পৰম্পৰাৰে আমি অহাকালি মানে প্ৰতিপদৰ পৰা আমি পূজা অৰ্চনা ভাগ আগবঢ়াম অহাকালি ৰাতিপুৱাই আমাৰ আঠ বজাত চাৰে আঠ বজাত পূজা প্ৰতিপদৰ পূজাটো আৰম্ভ হ'ব তাৰ পৰা গোটেইকেইদিন দশমীলৈকে আমাৰ পূজা অৰ্চনা চলিব এইবাৰ কিন্তু পূজা অৰ্চনাত এইটোৱেই ক'ব লাগিব যে এইবাৰ অষ্টমী আৰু নৱমীটো একেলগে সেই দুটা দিন এটা দিনতে হৈ গ'ল গতিকে অকণমান ৰাইজৰ বা ভক্তগণৰ অসুবিধা হ'ব তথাপিও কাৰো যাতে অসুবিধা নহয় তাৰ কাৰণে আমি এটা চেষ্টা চলাইছোঁ যথেষ্ট আমি ঠাইত আমাৰ ভলেণ্টিয়াৰ্চ ইত্যাদি আমি মানে কৰিছোঁ পুলিচ প্ৰশাসনৰ লগত আমি যোগাযোগ কৰিছোঁ যথেষ্ট ভলেণ্টিয়াৰ হ'ব ঠায়ে ঠায়ে পাৰ্কিঙৰ ব্যৱস্থা কৰিছোঁ যাতে কোনো ভক্তই বিল্লেশ্বৰ দেৱলৈ আহি কোনো ধৰণৰ অসুবিধাত নপৰে তাৰ কাৰণে আমি ৰামকল গছক পূজা অৰ্চনা সেই বিষয়ে অকণমান ৰামকল চাওক বিল্লেশ্বৰ দেৱলৈ ৰামপালটো আজিৰ নহয় এইটো পৰম্পৰাগতভাৱে চলি আহিছে ৰামকল গছডাল এইকাৰণেই ব্যতিক্ৰম তাত কোনো ধৰণৰ ঠোক নহয় তাত গুটি হয় আৰু নিৰ্দিষ্ট কৰো বাদে ৰামকলৰ পুলিটো পোৱা যায় আমাক এনেকৈ কোনে ইংগিতটো দিয়ে কোনে কয় আমিও নাজানো সময়ত কিন্তু আমি ৰামকলটো এটা নিৰ্দিষ্ট ঠাইত পাই যাওঁ এইবাৰ আমি সাঁফুৰত পাইছোঁ যোৱাবেলিও পাইছোঁ তাৰ আগত আমাৰ ঢকুৱা বান্ধা বুলি আমাৰ পৰা তিনি কিলোমিটাৰ দূৰত্বত আছিল এইবাৰ আমি সাঁফুৰৰ পৰা আমি ষষ্ঠীৰ দিনাখন আমি শোভাযাত্ৰা আৰম্ভ কৰি মাক আমি বিল্লেশ্বৰ দেৱলৈকে লৈ আহিম আৰু সেই ৰামকল গছডাল এনেকুৱা দেৱী হৈ পৰে আপুনি নেদেখিলে আপুনি ক'ব নোৱাৰে কি কি নৱপত্ৰিকা ইয়াত কৰা হয় নৱপত্ৰিকা কি কি থাকে নৱপত্ৰিকাতো আমাৰ গোটেইকেইদিন প্ৰথম আমাৰ শৈলপুত্ৰীৰ পৰা আৰম্ভ কৰি ব্ৰহ্মচাৰিণীৰ পৰা আৰম্ভ কৰি আমাৰ নৱপত্ৰিকাৰ যিটো নিয়ম প্ৰতিটো নিয়মেৰে সৈতে আমি পূজা ভাগ চলাই দিম বিশেষকৈ এইটো পঞ্চমীৰ দিনালৈকে চলিব ষষ্ঠীৰ দিনা আমাৰ বিলব গৃহত আমাৰ তেওঁক আমি আদৰণি জনাম আদৰণি জনাই শেষত আমি দুৰ্গা মণ্ডপত মূল মণ্ডপলৈকে তেওঁক মানে আদৰি লৈ আহিলোঁ ধন্যবাদ জনাইছোঁ সম্পাদকগৰাকী আছে আপোনাৰো চলাই আহিছোঁ কাইলৈৰ পৰা ইয়াত নৱৰাত্ৰি পূজা উদযাপন কৰা হ'ব কেনেধৰণৰ প্ৰতিবাদৰ পৰা পূজাৰ বা কেনেধৰণৰ আয়োজন চলিছে ইতিমধ্যে তুংগত দেখিবলৈ পোৱা গৈছে অঁ নমস্কাৰ সমূহ ধৰ্মপান ৰাইজক ধৰ্মপান ৰাইজক বিয়ালেশ্বৰ দেৱালয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আয়োজন বুলি ক'লে এতিয়া আপোনালোকে দেখা পাইছে কি যে আমাৰ মোটামুটি ছিক্সটি চেভেণ্টি পাৰ্চেণ্ট কাম আমাৰ ইতিমধ্যে আগবাঢ়ি গৈছে আয়োজন মানে আমাৰ আপোনাৰ লগৰ গম পাইছে এইবাৰ কিবা আমাৰ তিনি তাৰিখৰ পৰা কালিৰ পৰা এইখন আমি গ্ৰন্থমেলা আয়োজন কৰিছোঁ আৰু গ্ৰন্থমেলাৰ লগত সংগতি ৰাখি এখন আমি কি হয় আপোনাৰ এইখন হেৰিও কৰা গৈছে আপোনাৰ প্ৰদৰ্শনী এখন মন্দিৰ সম্বলিত এখন প্ৰদৰ্শনীও কৰা গৈছে তাত আপোনাৰ আমাৰ গ্ৰন্থমেলাখনৰ কাৰণে আমাৰ ৰীতা চৌধুৰী বাইদেউক আমি নিমন্ত্ৰণ কৰিছোঁ আৰু প্ৰদৰ্শনীখনৰ কাৰণে মানে আমি মীনালিনী দেবী বাইক আয়োজন আয়োজন লগতে আমি সংগতি রাখি সিদিন কালিরপরে আমার বহুত কেটা নামরও আয়োজন করা গৈছে

মানে বাইজিকটো আপোনাৰ মানে আমি এতিয়া ইতিমধ্যে আপোনাৰ বহুখিনি কাম আমাৰ কাম কম কৰা মানুহবিলাকে লাইনৰ ইলেক্ট্ৰনিক চেইনবিলাকে কৰি আছে সেইটো আপোনাৰ এতিয়াই ক'ব নোৱাৰি সেইখিনি আপুনি আমি মানে নতুনত্ব অলপ কিবা আনিব বুলি আনিব বিচাৰিছোঁ আৰু চাওঁ আৰু কেনেকুৱা কিমান সম্ভৱ হয় আৰু বেল বিলবেশ্বৰ দেউৰত প্ৰতিবছৰে কিন্তু যুৱ সমাজকো প্ৰতিনিধিত্ব কৰা বিভিন্ন ধৰণে দেখিবলৈ পোৱা যায় এইবিলাক আপোনালোকে গুৰুদায়িত্বসমূহ লৈছে কেনেধৰণে আপোনালোকে সুচাৰুৰূপে পালন কৰাৰ ক্ষেত্ৰত কেনেধৰণৰ স্বেচ্ছাসেৱক বা কি নিয়োগ কৰিব যিটো নহয় স্বেচ্ছাসেৱক বুলি ক'লে এতিয়ালৈকে আমি পাঁচ ছয় ছয়শমান স্বেচ্ছাসেৱকৰ লগত আমি যোগাযোগ কৰিছোঁ তেখেতসকলে আমাক ভালদৰে হেৰি কৰিবই আৰু সেইখিনিক লৈ পেলাই আমি প্ৰ প্ৰশাসনৰ লগতো মানে যোগাযোগ কৰি আছোঁ আমাৰ বৰ্তমান আমাৰ স্থায়ী বিলেশ্বৰ দেৱালয় স্থায়ী সভাপতি আমাৰ স্থায়ী কমিটীৰ সভাপতি আমাৰ ডিচি বাইদেউ তেখেতৰ লগতো আমি যোগাযোগ কৰিয়ে আছোঁ আৰু এছ অ' পি বান্ধি দিছে পূজা হোষ্টলীসমূহলৈ আপোনালোকে কেনেধৰণে পালন কৰিছে এইবিলাক পালন মানে এছ অ' পিটো আমাক সেইদিনা আমাৰ মিটিঙত বাইদেউ ডি চি বাইদেউ বা এছ টি এছ ডি চি বাইদেউ কৈছে আমাৰ এছ অ' পি মানে দোকানবিলাকৰ আগত আপোনাৰ ডাষ্টবিনৰ ব্যৱহাৰ ভালদৰে কৰিব কৈছে দোকানৰ আগত আপোনাৰ মানে মানে ৰেটটো লিখি দিব গৈছে আৰু কিবা কিছু ৰেট যিবিলাক আৰু গোটখা জাতীয় বস্তুখিনি অলপ মানে হেৰিকৈ চলিব দিছে নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ এয়া আছিল আচলতে উদ্যোক্তা আৰু নিশ্চিতভাৱে ক'ব লাগিব যে প্ৰতিপদৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা নলবাৰীৰ বিলবেশ্বৰ দেওলাইতো দহদিনীয়াকৈ পূজা অৰ্চনা কৰা হ'ব আৰু যাক লৈ এতিয়া পূৰ্ণ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে তুংগাত দেখিবলৈ পোৱা গৈছে আৰু দহদিনীয়া পূজা অৰ্চনা আচলতে যদিও বিভিন্ন ধৰণৰ ৰাজহীয়া পৰম্পৰে পূজা অৰ্চনা আচলতে বাহিৰতো ক্ষেত্ৰতো যদি ক'বলৈ যাওঁ বিভিন্ন ইলেক্ট্ৰনিক সহ বা বিভিন্ন ক্ষেত্ৰত আচলতে বিভিন্ন ধৰণৰ গুৰুত্ব আৰোপ কৰা বুলি